এতিয়া গাহৰি মাংস বইল কৰি আছো অলপ নিমখ দিছো তাত এই গাহৰি মাংসটো বইল কৰিছো আছে এইটো গাহৰি মাংসটো এতিয়া বইল হৈ গ'ল এটা নমাই দিম তাৰপিছত আকৌ ফ্ৰাই কৰি অলপমান কোমোৰা দি তাৰপিছত মছলা দি নমাই এতিয়া বইল হৈ গ'ল নমাই দিম
এটা কুমড়াটো কাটিছো গাহৰি মাংস লগত বনাম কুমড়া গাহৰি মাংস গাহৰি মাংস দিবলৈ আলু বখলি আছোঁ আলুটো অলপমান বইল কৰি ল'ম পিছত এইটো কোমোৰা আলু বইল হৈ গ'ল এতিয়া গাহৰি মাংস লগত ভাজিম নাই গাহৰি মাংস অঁ
এইটো কোমোৰাটো ঢালি দিছোঁ এতিয়া গাহৰি মাংস লগত যেতিয়া ভাজিম এইটো কোমোৰা গাহৰি মাংস আৰু আলু এইটো কোমোৰা গাহৰি মাংস আৰু দুটা আলু দিছোঁ দি ভাজি আছোঁ মই এতিয়া তাত আদা দিছোঁ নহৰু পিঁয়াজ আৰু অলপ জিৰা ইমানে সেইটো তাত দিম পিছত সেইটো মাংসটো নমোৱা টাইমত অলপ উঠালেই হ'ল আৰু এতিয়া নুঠালেও হ'ব এইটো ঢালিম এতিয়া জিৰা আৰু নহৰু দি দিছোঁ এয়া মই অলপমান পানী দিছোঁ এতিয়া মাংসটো গাহৰি মাংস কোমোৰা আলু বনোৱা হৈ গ'ল এতিয়া মই নমাই দিম আৰু গাহৰি মাংস কোমোৰা আলু
মসলা খালি পিয়াজ নহৰু আদা মানে দিছো পিয়াজ দিছো নহৰু দিছো আদা দিছো আৰু বেলেগ না তেজপাত দিছো সৰিয়হ পিচিছোঁ মাছৰ লগত চৰচৰি বনাম সৰিয়হ দি মাছ দি চৰচৰি সৰিয়হ পিচা হৈ গ'ল সৰিয়হ বটিলোঁ সৰিয়হ দিছোঁ জিৰা জলকীয়া আৰু ধনিয়া পাত
এতিয়া সরিয়হত একটা বিলাহী দিম সরিয়হৰ সৰসৰি হৈ গ'ল একদম এতিয়া নমাই থৈছো
ডিস্টার্ব কৰিছে অনিনি গহালিৰ মাজত খেয়াও যে আজকেতো বাহিৰত খেয়াইছে তুমি খোৱা you.